এগৰাকী কণমানি দুৰ্ভগীয়া প্ৰতিদিনে পিতৃৰ অত্যাচাৰ তাইৰ এই সুকোমল শৰীৰৰ ওপৰত ফলাবাহৰ কোপ আৰু পিঠিত চিৰাচিৰ হয় আৰু বিবৰ্ণ অৱস্থা তাইৰ পিঠিৰ অৱস্থা শৰীৰৰ অৱস্থা ৰাক্ষসৰূপী পিতৃৰ অত্যাচাৰৰ ভয়ত ঘৰ এৰি ৰাজপথ পাইছেহি এগৰাকী কণমানি কিশোৰী বয়স মাথোন তাইৰ 10 বছৰ প্ৰথমে আশ্ৰয় বিচাৰিছিল মাহীয়েকৰ ঘৰত কিন্তু পুনৰ তাইক বিচাৰি অহাত পলায়ন কৰি উপস্থিত হৈছিল ডিমৌ ৰাজপথত ৰাজপথৰ ফুটপাথত আশ্ৰয় লোৱা এই কিশোৰীগৰাকীৰ আশ্ৰয়ৰ বাবে এতিয়া দিন ৰাতি চেষ্টা কৰিছে ডিমৌৰ নিতাই পুখুৰীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ব্ৰজেন গোহাঁই আৰু একাধিক ব্যক্তিয়ে এই কিশোৰী শিশু কন্যা শিশুক আশ্ৰয় দিবলৈ এতিয়া আগ্ৰহ প্ৰকাশ কৰিছে আমি প্ৰথম আপুনি দেখিছে এই 10 বছৰীয়া এই শিশু পিতৃৰ অত্যাচাৰত এইদৰে ওলাই আহিবলগীয়া হৈছে নিজৰ ঘৰৰ ৰাজপথৰ আশ্ৰয় ল'বলগীয়া হৈছে কি কয় তাই প্ৰথম মই আগবঢ়াই লৈছোঁ এই কণমানি নিষ্পাপ শিশুটোৰ মুখৰ বক্তব্য তুমি কলৈ আহিছিলা তোমাক দেউতাই কি কৰে কোৱাচোন কেতিয়া গুচি আহিছিলা তুমি ৰাতি তাৰ পৰা আজি আহি ক'ত পালাহি কোৱাচোন তোমাক আৰু কি কি কৰে দেউতাই কোনে কাইন লগাই থৈ দিয়ে কি কাৰণে কাইন লগাই অঁ তোমালোকক মাৰপিট কেতিয়া কৰে অকল কালি পৰহি কৰিছিলে নে আগতেও মাৰপিট কৰে মাজে মাজে মাৰে কিহে মাৰে বাঁহ ফুলা এগৰাকী কণমানি শিশুৰ নিজ মুখৰ বক্তব্য যে পিতৃৰ অত্যাচাৰ বিদ্যুতৰ চক দি অত্যাচাৰ কৰা হয় যাতে ওলাই আহিব নোৱাৰে ওলাই আহিলে দৰ্জাত যাতে দুৱাৰ মুখত যাতে তাৰ শৰীৰত বিদ্যুতৰ চক লাগে তাৰ কাৰণে বিদ্যুতৰ চক দি থোৱা এগৰাকী জন্মদাতা পিতৃয়ে ফলাখৰীৰ কোপ বাঁহেৰে কোবাই এই নিজ মুখে প্ৰকাশ কৰিছে এগৰাকী কণমানি শিশুৰে পুনৰবাৰ আগবঢ়াইছোঁ এই শিশুটোৰ মুখৰ বক্তব্য তুমি কলৈ আহিছিলা তোমাক দেউতাই কি কৰে কোৱাচোন কেতিয়া গুচি আহিছিলা তুমি ৰাতি তাৰ পৰা আজি আহি ক'ত পালাহি কোৱাচোন তোমাক আৰু কি কি কৰে দেউতাই ক'ত কাইন দি থৈ দিয়ে কোনে কাইন লগাই থৈ দিয়ে কি কাৰণে কাইন লগাই অঁ তোমালোকক মাৰপিট কেতিয়া কৰে অকল কালি পৰহি কৰিছিলে নে আগতেও মাৰপিট কৰে মাজে মাজে মাৰে কিহে মাৰে বাঁহ ফুলা আৰু এই কিশোৰীগৰাকীক 10 বছৰীয়া এই শিশুক এতিয়া আশ্ৰয় দিবৰ কাৰণে নিতাইপুখুৰী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ব্ৰজেন গোহাঁয়ে যথেষ্ট চেষ্টা কৰিছে তেওঁ আমাৰ লগত পোনপটীয়া সম্প্ৰচাৰত আছে গোহাঁই নগৰী আপোনাক স্বাগতম জনাইছোঁ মই আপুনি এগৰাকী আৰক্ষী বিষয়া যিহেতু আপুনি নিজেই জানিব তথাপি মই আপোনাক এটা অনুৰোধ কৰিম যাতে 10 বছৰীয়া এই শিশুটোৰ পৰিচয় আমি প্ৰকাশ কৰিব নোৱাৰিম গতিকে তাইৰ নাম প্ৰকাশ কৰাৰ বাবে বিৰত আছোঁ নাম প্ৰকাশ নকৰোঁ ঠিকনা প্ৰকাশ নকৰোঁ পিতৃৰ নাম প্ৰকাশ নকৰোঁ মাতৃৰ নাম প্ৰকাশ নকৰোঁ কোনো আত্মীয়ৰ আমি নাম প্ৰকাশ নকৰোঁ যাতে এই 10 বছৰীয়া কন্যা শিশুৰ পৰিচয় অজ্ঞাতে থাকে আমি 10 বছৰীয়া কন্যা শিশুৰ পৰিচয় আমি প্ৰকাশ কৰিব নোৱাৰোঁ আপোনাক প্ৰথম সুধিব বিচাৰিছোঁ যে আপুনি এই কণমানি শিশুটোৱে পিতৃয়ে বিদ্যুতৰ চক দিয়ে ফলাখৰিৰে কোবাই সেয়েহে ৰাতি ঘৰ এৰি গুচি আহিছে এগৰাকী আত্মীয়ৰ ঘৰত আশ্ৰয় লৈছিল আপুনি কেনেকৈ লাভ কৰিলে আৰু কি কি তথ্য প্ৰকাশ কৰিছে এই কণমানি কন্যা শিশুটোৱে মোক ডিমৌৰ পৰা এজন ৰিপৰ্টাৰে ফোন কৰিলে যে এজনী কণমানি শিশু বেজপথাৰ এই গাঁওবুঢ়াঘৰত উদ্ধাৰ হৈছে কৈ যাওক অঁ গাঁওবুঢ়া ঘৰত উদ্ধাৰ হৈছে আপুনি ইয়াৰ আহি পিনে মানে তেওঁৰ ঠিকনা দিছিলে মই তেওঁৰ ঠিকনা মতে দুজন আমাৰ গাঁওবুঢ়া আছিলে স্থানীয় গাঁওবুঢ়াক মই ফোন কৰিলোঁ যে তেওঁৰ দেউতাকৰ নাম যিটো কৈছিলে কিয় অত্যাচাৰ কৰে সেইটো ছোৱালীজনীয়ে কোৱা মতে মানে দেউতাকে মাৰপিট কৰে এনেকুৱা কিছুমান কথা কৈছে কাৰেণ্টৰ চক দিয়ে বিদ্যুতৰ চক দিয়ে এই কথাটো মোৰ আগত কোৱা নাই কিন্তু
মানে মই সুধামতে মানে তেওঁ কৈছে যে মানে এইটো মারপিট করে হলাহলি মাইছে এনেকে কয়। এটা পিতৃক বিচাৰি পাইছে? পিতৃক বিচাৰি তেওঁলোকে কোনো লিখিত কোনো পক্ষ মানে লিখিত ইয়ে মানে কোনো আমাক মৌখিকে বা লিখিতভাবে একো জনোৱা নাই। এটা দহ বছৰে কণমানি এগৰাকী শিশু আপোনালোকে উদ্ধাৰ কৰিছে, এতিয়া তাইতো নিজে এখন এজাহাৰ দিব লাগিব, তাই নাজানিব, এই শিশুটোৰ ব্যৱস্থা কি কৰিব আপোনালোকে? পিতৃক গতাই দিব নে কিবা ব্যৱস্থা কৰিব? পিতৃয়ে কিবা যোগাযোগ কৰিছে নে নাই? কাৰণ দুদিন ধৰি ঘৰত নাই, পিতৃয়ে যোগাযোগ কৰিছেনে, মাতৃয়ে যোগাযোগ কৰিছেনে, কি কৰিব ব্যৱস্থা? কি কোনো যোগাযোগ কৰা নাই, কিন্তু তেখেতসকলক কিশোৰীগৰাকীৰ দুগৰাকী বায়েক আছে আমাৰ স্থানীয় হেৰি ওচৰতে, আমাৰ থানাৰ ওচৰতে দুগৰাকী বায়েক আছে, তেওঁলোকে মানে পঢ়া শুনাও কৰে, মানে এইটো তেওঁলোকৰ ঘৰতে থাকে। এতিয়া সেই তেখেতে মানে এই বৰ্তমান শিশুটো ক'ত আছে সমজি লৈছে? বৰ্তমান শিশুটো কাৰ লগত আছে? কি কয়, এগৰাকী মানে হেৰি এই বায়েক আৰু দুগৰাকী বায়েক যাৰ ঘৰত আছে নহয় তেওঁলোকেই মানে সমজি লৈছে। এতিয়া শিশুটোৱে নিজে প্ৰকাশ কৰিছিল, প্ৰথমে তেওঁ এগৰাকী আত্মীয় ঘৰত থাকিলে, আত্মীয় ঘৰত থকাৰ পিছত যেতিয়া মাতৃয়ে বিচাৰি আহিল তেতিয়া তাই ঘৰলৈ উভতি যাব লাগিব, এই ভয় খাই পুনৰ তাৰ পৰা পলায়ন কৰিলে আৰু ফুটপাথত তাই থকা অৱস্থাত তাইক উদ্ধাৰ কৰা হ'ল, এই কথাখিনি অলপ কওকচোন। গোহাঁইনগৰীয়া আমাৰ আমাক আমাক খবৰ দিয়া মতে আমি গ'লোঁ, হয় গৈ এই গাঁওবুঢ়া ঘৰত মানে চোৱা এই কিশোৰীগৰাকীক পালোঁ, আৰু তেওঁ যে যি মানে বায়েক দুগৰাকী থাকে তেওঁলোককো লৈ গৈছোঁ, আৰু তেওঁ বায়েক এগৰাকীকো লৈ গৈছোঁ, তেওঁ সৰু কিশোৰী হয় তেওঁকো লৈ গৈছোঁ তেওঁলোকৰ সাক্ষাততে, যে মানে বায়েকহেঁত যি ঘৰ মানুহত আছে বৰ্তমান তেওঁৱে মানে চমজি লোৱাত চমজি ল'ম বুলি কোৱাত গাঁওবুঢ়া স্থানীয় মানুহৰ সাক্ষাতত তেওঁৱে চমজি লৈছে কিশোৰীগৰাকী। এতিয়া এই মই ভৱিষ্যতে মানে মই তুলি তালি ডাঙৰ দীঘল কৰিম, পঢ়া শুনা চব কৰিম বুলি তেওঁ মানে এইটো কথা। অৰ্থাৎ এইগৰাকী শিশুৰ এতিয়া দায়িত্ব নিজৰ পিতৃ মাতৃয়ে নহয় আনে লৈছে, নহয় জানো? অঁ, এগৰাকী শিক্ষয়িত্ৰীয়ে লৈছে। হয়, এগৰাকী শিক্ষয়িত্ৰীয়ে লৈছে, তেওঁ ডাঙৰ দীঘল কৰিব। হয়, এইটো আইনী প্ৰক্ৰিয়াৰে হৈছে? আইনী প্ৰক্ৰিয়া মানে এইটো গাঁওবুঢ়া মানে স্থানীয় লোকৰ উপস্থিতি আৰু গাঁওবুঢ়া ঘৰৰ পৰা তেওঁ আৰু সেই পৰ্যন্ত এই সন্তানটোৰ দায়িত্ব ল'বলৈ মাতৃও অহা নাই, পিতৃও অহা নাই, বিচাৰি অহা নাই, নিজৰ সন্তানক বিচাৰি অহা নাই? নাই। কেইদিন পাৰ হৈ গ'ল তাই ঘৰৰ পৰা ওলাই অহা পৰ্যন্ত পৰা আজি পৰ্যন্ত কেইদিন পাৰ হৈ গ'ল? আজি তৃতীয় দিন হৈছে। তেওঁ মা মানে মই মানে বেলেগৰ পৰা শুনিছোঁ যে তেওঁ মা তিনিদিন পাৰ হৈ গ'ল। জন্মদাতা নিজৰ পিতৃয়ে অত্যাচাৰ কৰে, পিতৃ বা মাতৃ কোনো বিচাৰি অহা নাই, আৰু তিনিদিন ধৰি তেওঁ আনৰ ঘৰত আছে বা আনৰ আশ্ৰয়ত আছে, আৰু এতিয়া আন এগৰাকী ব্যক্তিয়ে বা আন এগৰাকী মহিলাই এই কণমানি শিশুটোৰ দায়িত্ব ল'বলৈ আগবাঢ়ি আহিছে, নহয় জানো? হয়, ঠিক। আপুনি যেতিয়া শিশুটোক লগ পাইছিল, আপুনি শিশুটোৰ শৰীৰত কিবা আঘাত তাক যিহেতু প্ৰহাৰ কৰে বুলি কৈছে, কিবা আঘাত আপুনি দেখিছিল, প্ৰত্যক্ষ কৰিছিল? ছোৱালীগৰাকীয়ে এই বাওহাতৰ এটা বাওখিত মানে অকণমান কলা দাগ এটা দেখাইছে, মানে ইয়াত মাৰিছিলে বুলি কৈছে। এটা আৰক্ষীৰ ফালৰ পৰা সেই যিগৰাকী পিতৃয়ে অত্যাচাৰ কৰে সেই পিতৃৰ প্ৰতি ব্যৱস্থা কি হ'ব? আমাৰ যিখিনি আইনী ব্যৱস্থা আছে সেইমতে হ'ব। কি ব্যৱস্থা হ'ব জানিব বিচাৰিছোঁ, যে পিতৃৰ প্ৰতি কি ব্যৱস্থা হ'ব পাৰে? আইনৰ মতে যিটো ব্যৱস্থা হয়, আইনৰ মতে কি ব্যৱস্থা আছে, আইনে কি কয়? যেতিয়া নিজৰ সন্তানক এইদৰে কণমানি সন্তানক শিশুৱে হওক মানে ল'ৰাই হওক বা নিজৰ কন্যা সন্তানে হওক যেতিয়া অত্যাচাৰ কৰে নিজৰ পিতৃ মাতৃয়ে, কি ব্যৱস্থা আছে, কি কৰে, কি শাস্তি হয়? গোহাঁইনগৰীয়া, অঁ, ব্যৱস্থা কি হয় অত্যাচাৰী পিতৃ মাতৃৰ প্ৰতি, ব্যৱস্থা কি হয়? আইনৰ ধাৰা যিখিনি ব্যৱস্থা বোলাই সেইখিনিয়ে কোৱা যাব। আপুনি জানেনে কি হয় ব্যৱস্থা, শাস্তি কি হয় জানেনে, জানে নেকি আপুনি? ঠিক আছে বাৰু, আপুনি এই গোচৰটোৰ পৰা এতিয়ালৈকে দায়িত্বত আছে নে আপুনি দায়িত্বৰ পৰা অব্যাহতি লৈছে এই কণমানি সন্তানটিৰ? এতিয়া গোচৰ কোনো গোচৰ দিয়া নাই, কোনো গোচৰ দিয়া নাই, কিন্তু আপুনি যিহেতু এই কন্যা শিশুটোৰ উদ্ধাৰলৈকে আপুনি জড়িত হৈ আছে সমগ্ৰ বিষয়টোত, আপুনি এতিয়াও এই বিষয়টোত জড়িত হৈ আছেনে? আছে। আৰু আপুনি ভাবেনে যে এইগৰাকী কিশোৰৰ মানে শিশুৰ এটা উজ্জ্বল ভৱিষ্যত হ'ব নতুন আশ্ৰয়ত? নিশ্চয় হ'ব, আৰু সকলো আইনী প্ৰক্ৰিয়া হওক আমি আশা কৰিছোঁ। হয়, আইনী প্ৰক্ৰিয়া হওক আৰু এই শিশুটোৰ ভৱিষ্যত উজ্জ্বল হওক, সুৰক্ষিত হওক। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। নমস্কাৰ।